Hello friends, আজিৰ ভিডিঅৰ টপিক হৈছে পানপানীত ক্ষতিগ্রস্ত সাধাৰণ মানুহখিনিৰ বৰ্তমানৰ অৱস্থা কি দ্বিতীয় খণ্ড ভিডিঅটি চাই থাকিব এটা মানে বানপানীত বহুত অসুবিধা হৈছে আমি যাই মথাৰি থাকিব লগা হৈছিল আৰু বস্তু বাহিনী সব মানে মথাৰিতে নিব লগা হৈছে সব বহুত অসুবিধা হৈছিল ৰিফা পাইছো পানীও পাইছো গোটেই বস্তু আহিছে আমাৰ যাব পৰা অৱস্থাত নাই এতিয়া পানী বাঢ়ি হোৱা সময়ত মানুহে নিজকে কিছু সুৰক্ষিত ৰখাৰ লগতে কিছু বস্তু নিৰাপদ স্থানলৈ নিবৰ বাবে ব্যৱহাৰ কৰা অস্ত্ৰসমূহ দেখুৱাই আছোঁ এইবোৰ কলৰবোৰ বৰ্তমান ৰাস্তাতে পৰি আছে কলৰ ভেল যাক কলৰ ভূৰ বুলিও কোৱা হয় বানপানীত নিজৰ লগতে কিছু প্ৰয়োজনীয় বস্তু সুৰক্ষিত কৰি ৰখাৰ কাৰণে এনেদৰে কলৰ ভেল যাক কলৰ ভূৰ বুলি কোৱা হয় এই ভুৰবোৰৰ ব্যৱহাৰ কৰা হৈছিল নিজকে কিছু সুৰক্ষিত ৰখাৰ বাবে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছিল কলৰ নাও অৰ্থাৎ কলৰ ভুৰ মোৰ পিছফালৰ এই ঘৰখনত পানী কিমান উঠিছিল জানি লওঁ বলক কলৰ ভেলৰ ওপৰেৰে এওঁলোকৰ ঘৰলৈ আহিব লাগে এওঁলোকৰ পৰা অলপ জানি ল'ব বিচাৰিছোঁ বানপানীৰ কেনেকুৱা পৰিস্থিতি হৈছিল কওকচোন অলপ এতিয়া মানে বানপানীত বহুত অসুবিধাই হৈছে আমি যাই মথাৰিত থাকিব লগা হৈছিল আৰু বস্তু বাহিনী সব আমি মথাৰিতে নিব লগা হৈছে সব বহুত অসুবিধা হৈছিল আৰু পানীৰ মতে ঘৰত পানী কিমান উঠিছিল এয়া বহুত ইয়ালৈ পাইছিলে মানে ইয়ালৈ আধা গৈছে আৰু মানে ঘৰ মানুহবোৰ ক'ত আছিলে মথাউৰি হয় মথাউৰিত আছিলে সেইটো কি মথাউৰি এইটো হাতোলা মথাউৰি বস্তু বাহিনী কিবা লোকচান বা ক্ষতি হয় লোকচান হৈছে মই যিহেতু কাপোৰৰ ব্যৱসায় কৰিছিলোঁ অলপমান সৰু সুৰা দোকান এখন কাপোৰবোৰ উঠি গৈছে আৰু কিতাপ মানে কি সেইখিনি সময়ত দৰকাৰী বস্তুবোৰ মানে নিব নোৱাৰিলোঁ এটা মানে পানী বহুতখিনি হ'ল ইয়াতে অহা যোৱা কৰা ৰাস্তাটোতো বহুত পানী হ'ল আহিব নোৱাৰি বৰ্তমান খোৱা লোৱাৰ ব্যৱস্থাটো কি ধৰণে চলাইছে এতিয়া মানে ৰিলিফ পাই আছোঁ অলপ অলপ মানে ইফালৰ পৰা এনেকৈ দি আছে এনেকৈ চলি আছোঁ আৰু মানে আপোনালোকৰ ঘৰৰ কেনেকুৱা অৱস্থা হৈছিল কওকচোন 15-16 দিন থাকিলোঁ এই মথাউৰিতে হয় আহাৰ কোনো হেৰি নাই আৰু একো বস্তু একো হেৰি নহ'ল চব গেল ঘৰৰ অৱস্থা কিবা কৰে মানুহকেইটা আছোঁ আৰু চৰকাৰৰ পৰা কিবা অলপ অলপ সাহাৰ্য পাইছোঁ কাম বন্ধয়ে কামক যোৱাৰ লাইন নাই হাতীয়া বতৰগিলা উঠি গ'ল কাম কৰা এতিয়া কাম কৰি খোৱাৰ অৱস্থা নাই আমাৰ খোৱা লোৱাৰ ব্যৱস্থাটো কি ধৰণে চলাইছে আপোনালোকে চলি আছোঁ আমি গতিকে পানীৰ অভাৱ হৈ আছে পানীও আমি ৰিভৰ পৰাই পাই আছোঁ বৰ্তমান পাই আছে জোৱাৰাটো আমি বৰ্তমান পাই আছোঁ আৰু ৰিভে পাইছোঁ আমি পানীও পাইছোঁ গোটেই বস্তু কামত যাব পৰা অৱস্থাত নাই এতিয়া কাম কৰাৰ কাৰণে অসুবিধা হৈছে দিব লাগে সেইগিলা দিব পৰা নাই গাঁও অঞ্চললৈ খোৱা পানীৰ যোগান ধৰা এডাল খোৱা পানীৰ পাইপ এইখিনিতে ছিঙি গৈছে ৰাস্তাবোৰ ভাঙি বেয়া হৈ যাব ধৰিছে এইখিনি ঠাইত পানী কিমান হৈছিল চাওক এইডাল হৈছে গছ এই গছডালতে পানী কিমান উঠিছিল এইটো গম পোৱা যায় প্ৰায় এইখিনিলৈ পানী উঠিছিল তেতিয়াহ'লে চাওক মোৰ প্ৰায় এক বুকু হ'ব পিপৰা দোকান আৰু হাকতোলা অঞ্চলৰ অন্তৰ্গত সৰু নগাঁও অঞ্চলত পানীৰ কিমান হৈছিল তাৰ বুজ লওঁ এইজন ব্যক্তিৰ পৰা বানপানীৰ কি ধৰণৰ অৱস্থা হৈছিল কওকচোন অলপ আমাৰ শাকতোলা মথাউৰি ভাঙি পানীটো মানে পতালিপাৰা গাঁৱৰ মাজেৰে আহি আমাৰ পশ্চিম দিশেৰে গাঁওখনৰ পশ্চিম দিশেৰে মানে পৰিছে আৰু যথেষ্ট পানী হৈছে ৰাস্তাৰ ওপৰত 6 ফুট 7 ফুট 8 ফুট পৰ্যন্ত হৈছে আৰু পথাৰতো জুখিব নোৱাৰাকৈ হৈছে মানে কমেও 12 ফুট
11 ফুট এনেকুৱা পথাৰত হৈছে। আৰু ইয়াত খেতি পথাৰ অৱশ্যে শালি খেতি কৰা নাই যদিও বাকী কিছুমান মাকৈ খেতি আছে, তাৰপিছত মৰাপাত। মানুহৰ অৱস্থা বৰ জৰাজীৰ্ণ হৈছে, গৰু ম'হবিলাকৰ অৱস্থা বেয়া হৈছে, আৰু আমি মানুহবোৰ এতিয়াও মথাউৰিত বাস কৰি আছোঁ। মথাউৰি বুলি এই সন্মুখত যিটো মথাউৰি দেখিছোঁ সেইটো মথাউৰি? সেইটো শাকতোলা মথাউৰি। শাকতোলা মথাউৰি হয়, এই শাকতোলা মথাউৰিতে মানুহবিলাকে বাস কৰি আছে। তাতে এন জি অ'বিলাকে বা গভৰ্ণমেণ্টৰ ফালৰ পৰাও দিছে, ৰিলিফ দিছে, এন জি অ'বিলাকে দিছে, কিছুমান আত্মসহায়ক গোটেও দিছে। ৰাইজক অসুবিধা অৱশ্যে গোটবিলাকে পেলোৱা নাই। বেছি খাদ্যৰ ক্ষেত্ৰত যিখিনি মানুহ ৰিলিফ আছে তেওঁলোকে অসুবিধা বোধ কৰা নাই, খাদ্য ঠিকে পাই আছে, খাইছে। গৰুৰো খাদ্য গভৰ্ণমেণ্টে দি আছে, গতিকে গৰু ছাগলীৰ ক্ষেত্ৰতো ইমান অসুবিধা অহা নাই। কিন্তু মানুহৰ মানসিক অশান্তিটো বেছি হৈছে, ঘৰ দুৱাৰবিলাক ভাঙি গৈছে, যথেষ্ট আমাৰ ঘৰ দুৱাৰ ধ্বংস হৈ গৈছে। ইয়াত পকা ঘৰ বুলি কেঁচা ঘৰ বুলি কথা নাই, চব ঘৰ দুৱাৰ ধ্বংস। ৰাইজে মিলি এই ব্ৰহ্মপুত্ৰ মথাউৰি অলপমান আগত নহ'লহেঁতেন আজি পৰ্যন্ত এইখন পথাৰৰ পৰা বা এইখন গাঁৱৰ পৰা পানী ওলাই শেষ নহ'লহেঁতেন। গতিকে উপকাৰ কৰিব যাওঁতে হয়তো অপকাৰ হ'ব পাৰে, সেইটো আৰু পিছৰ পৰ্যায়ৰ কথা। বৰ্তমান মানুহখিনিয়ে সকাহ পাবৰ কাৰণে এই কাৰ্যটো কৰা হৈছে। এইবোৰ অঞ্চলত পানী এতিয়াও শুকুৱাই নাই। সন্মুখৰ এই ৰাস্তাটোৰে আগলৈ বহুখিনি যাব পাৰি আৰু এই অঞ্চলটোত মানুহৰ ঘৰ আছে। তেওঁলোকৰ ঘৰৰ পানী এতিয়াও শুকুৱাই নাই। আপোনালোকৰ বস্তু বাহিনী যেতিয়া বানপানী উঠি আহিল তেতিয়া কি ধৰণে সুৰক্ষিত কৰিলে? সুৰক্ষিত কৰিব পৰাই নাই একো বস্তু, পানী আহিল হঠাৎ গুচি গ'লো আৰু, চব বস্তু শেষ হৈ গৈছে। এইটো ঘৰ হাউলি গৈছে, এইটো ঘৰ আৰু ভাঙিয়ে পৰিব চাগে। সন্মুখৰ এই ৰাস্তাটো গোটেই বোকা হৈ আছে এতিয়াও, কিন্তু আগফালে বহুখিনি মানুহৰ ঘৰ আছে। মোৰ পিছফালে এইটো ঘৰ ভাঙি একেবাৰে শেষ হৈ গ'ল, এইটো মানুহ থকা ঘৰ আছিল, সেই ঘৰটো বৰ্তমান ভাঙি শেষ হৈ গ'ল। ঘৰৰ ভিতৰত বিছনা টেবুল সেইবোৰ ভাঙি পৰি আছে। সেইখন ঘৰৰ অৱস্থা একেবাৰে বেয়া হৈ গৈছে। পানী হঠাৎ বাঢ়ি আহিল নে কি হ'ল বাৰু? হয়, আগতে তাৰ আগৰ 15 দিন আগতে যিটো পানী আহিছিলে তেওঁ সেইটো পানী আমাৰ কাষৰ পৰা গ'ল। তেতিয়া আমাৰ এটা বিশ্বাস হ'ল যে দ্বিতীয়বাৰ আহোঁতে আমি ভাবিলোঁ কি সেনেকুৱাই অৱস্থা হ'ব, পানীটো ওচৰৰ পৰা যাব, কিন্তু লাহে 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 ৰাতিটোৰ ভিতৰতে একদম এইবিলাক একাঠ হৈ গ'ল। তেতিয়া ভাবিলোঁ এতিয়া আৰু এনেকুৱা নহয়, এইবাৰ পানীটো বেছি হ'ব। তাৰপিছত ৰাস্তাত এটা ডাঙৰ শব্দ হৈ আছে, ৰাস্তাটো যেতিয়া বাগৰি আহিছে আপোনাৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো, তেতিয়া আমি চিন্তা কৰিলোঁ এতিয়া এনেকুৱা সোঁতা আহিছে, আমি মানে এটা ৰ'ব নোৱাৰা অৱস্থা হৈ গ'ল। ঢৌৱে আপোনাৰ গোটেই খুৱাই দিছে, সাপ চাপ এইগিলা উঠি দিছে, আমি ইফালে লাইন নাই, ছাতি তেল নাই, এই বহুত কষ্ট কৰি আমি বাচি থাকিম বুলি ভবাই নাছিলোঁ, কিন্তু ঈশ্বৰৰ কৃপাত বাচি থাকিলোঁ এইবাৰ কাৰণে। আৰু এনেকুৱা পানী হ'লে আমি ভাবিছোঁ এইবাৰ আৰু ঘৰ নাথাকে, এইবাৰে কিবা কৰি আছোঁ আৰু। এতিয়া যিখিনি মানে ইয়াতে লগা বস্তু গোটেইখিনি নষ্ট হৈ গৈছে, থকা খোৱা আমিও তাতে সাহাৰ্য পাইছোঁ কাৰণে এতিয়া চলি আছোঁ। আগৰ বস্তু সমস্ত ধান চান চাউল তাউল এইগিলা সকলো ভিজি গৈছে, এতিয়া আৰু ইয়াতে থাকিব লগা বস্তু নাই। ভিডিঅ'টি চাই কেনে পালে জনাব, যদি কিছু পৰিমাণে হ'লেও তথ্য আপোনালোকক জনাব পাৰিছোঁ তেন্তে এটা লাইক কৰিব।
আপোনালোকৰ বাবে এইদৰে ভিডিঅ'সমূহ প্ৰস্তুত কৰা হয়। গতিকে আপোনালোকে সহযোগ কৰি গ'লে আগলৈও এনেদৰে ভিডিঅ'সমূহ বনাই যোৱাৰ বাবে উৎসাহিত হ'ম। তাৰ বাবে এই চেনেলটি ছাবস্ক্ৰাইব কৰিব।